নমস্কাৰ প্ৰিয় বন্ধুবান্ধৱীসকল, স্বাগতম আছো নতুন ভিডিঅ'লৈ তথা আমাৰ ইউটিউব চেনেললৈ, য'ত আমি সদায় কিছুমান এষ্ট্ৰ বাস্তু তথা ৰাশিফল সম্বন্ধীয় ভিডিঅ' আলোচনা কৰোঁ আৰু লগতে লাইফষ্টাইল সম্বন্ধীয় বিভিন্ন ভিডিঅ' আলোচনা কৰোঁ। বলতে আজি জানি লওক কোনবোৰ পাপ ভগৱানে কেতিয়াও ক্ষমা নকৰে, বলক ইয়াৰ বিষয়ে বিতংগ জানি লওঁ। আৰু তাৰ লগতে অনুৰোধ জনাই থওঁ যে আমাৰ চেনেলটোৰ ভিডিঅ'বিলাক ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰাৰ লগতে সদায় দৰে ভিডিঅ'বিলাক আৰু চেনেলটোৰে জড়িত হ'বলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আগতে আমি মোৰ ভিডিঅ'লৈ আগবাঢ়ি যাওঁ। বন্ধুবান্ধৱীসকল, প্ৰথম পাপটো হৈছে পৰস্থিতিৰ ওপৰত চকু দিয়া, অৰ্থাৎ কোনোবা পৰস্থিতিক দেখি যদি আপুনি বেয়া ভাৱ মনত ৰাখিছে বা আনৰ পত্নীক দেখি কিবা বেয়া ভাৱ মনত পোষণ কৰিছে, তেনেহ'লে সেই পাপ ভগৱানে কেতিয়াও ক্ষমা নকৰে। নাৰীক সদায় সন্মান কৰিব লাগে। দ্বিতীয়তে, কেতিয়াও মাতা পিতা তথা গুৰুক অপমান নকৰিব, ইয়াৰ সমান আন কোনো পাপ নাই। যিদৰে নাৰীক অসন্মান কৰা এটা পাপ, সেইদৰে মাতা পিতা আৰু গুৰুক অসন্মান কৰা বা অপমান কৰা আটাইতকৈ ডাঙৰ পাপ এই পৃথিৱীত, আৰু এই পাপ ভগৱানে কেতিয়াও ক্ষমা নকৰে। তৃতীয়তে, ৰাগিয়াল বস্তু সেৱন কৰা, মদ ভাং আদি খাই ফুৰা আৰু সেইবোৰ খাই বেয়া কৰ্মত লিপ্ত হোৱা এনেবোৰ মানুহকো ভগৱানে কেতিয়াও ক্ষমা নকৰে, আৰু এই পাপ ক্ষমাযোগ্য নহয়। চতুৰ্থতে, আনৰ ধন হস্তগত কৰিব খোজা আৰু আনৰ ধনৰ প্ৰতি লালচ কৰা বা লোভ কৰা, এইবোৰো বেয়া কথা আৰু এইবোৰ কেতিয়াও ভগৱানে ক্ষমা নকৰে। পঞ্চমতে, মন্দিৰৰ বস্তু চুৰ কৰিলে ভগৱানে কেতিয়াও ক্ষমা নকৰে আৰু ইয়াৰ ফল এদিন ভোগ কৰিবই লাগিব। গতিকে মন্দিৰৰ বস্তু কেতিয়াও মানুহে চুৰ কৰিব নালাগে আৰু সেই চুৰ কৰিলে তেওঁ অসমনীয় পাপ কৰে। ষষ্ঠতে, কোনো ভাল তথা যিবিলাক মানুহ ধৰক আপুনি সমাজত আটাইতকৈ ভাল বুলি জানে, শান্ত ইষ্ট ভদ্ৰ নম্ৰ, সেই মানুহক যদি কোনোবাই অপমান কৰে তেনেহ'লে তেওঁকো ভগৱানে ক্ষমা নকৰে, এই পাপ ক্ষমাযোগ্য নহয়। অৰ্থাৎ সৎ আৰু সত্যপথত চলা ব্যক্তিক যদি অপমান কৰা যায়, অপকাৰ কৰা যায়, সেই পাপ যথেষ্ট বেয়া হয় আৰু সেই পাপৰ ক্ষমা নাই। সপ্তমতে, নিজৰ বাণী তথা কটু বাক্যৰ দ্বাৰা যদি মানুহক অপমান কৰা যায় তথা আঘাত দিয়া যায়, সেই পাপৰো ক্ষমা নাই, এই পাপ ভগৱানে ক্ষমা নকৰে। অষ্টমতে, যি গৰ্ভৱতী মহিলাক অপমান কৰে তথা তেওঁক কিবা অন্যায় বা আঘাত কৰে, তেনে মানুহক কেতিয়াও ভগৱানে ক্ষমা নকৰে। পুনৰ্নৱী কলে আছিল শিৱ পুৰাণত বৰ্ণিত থকা কিছুমান পাপ, যিবিলাক ভগৱান শিৱই কেতিয়াও ক্ষমা নকৰে আৰু ইয়াৰ ফল বহুত বেয়া হয়। গতিকে এই পাপ কোনো কেতিয়াও কৰিব নালাগে। আশা কৰোঁ আমাৰ এই ভিডিঅ'টো নিশ্চয় ভাল লাগিল। যদি ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু সদায় যদি ভিডিঅ' হ'বলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব। ধন্যবাদ।